ৰাম মন্দিৰত ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠাৰ পিছত কিছু চমৎকাৰ এতিয়া সন্মুখলৈ আহিছে। মন্দিৰভাগ নিৰ্মাণৰ সময়ত মাটি খান্দোতে এনেকুৱা এটা বস্তু ওলাইছিল আৰু এনেকুৱা কিছুমান ঘটনা ঘটিবলৈ ধৰিছিল যিখিনি দেখি সাধাৰণ মানুহটো আচৰিত হৈছিলেই, বৈজ্ঞানিকো হতবাক হৈ পৰিছিল। কোনো কাহানিও নঘটা ঘটনা ঘটিছিল অযোধ্যাত। যেতিয়া ৰাম মন্দিৰৰ বাবে মাটি খন্দা কাম আৰম্ভ হৈছিল তেতিয়া এনেকুৱা কিছুমান ঘটনা ঘটিছিল, সেয়া দেখি বৈজ্ঞানিকো ৰাম ভক্ত হ'বলৈ বাধ্য হৈ পৰিছিল। সেই চমৎকাৰী অলৌকিক ঘটনাৰ বিষয়েই আজি আপুনি জানিব পাৰিব এই ভিডিঅ'টোত। ভিডিঅ'টো শেষলৈকে চাব, কাৰণ ইয়াৰ এটা এটা কথা শুনিলে আপোনাৰ গাৰ নোম শিয়ৰি উঠিব। নমস্কাৰ, মই কৃষ্ণ ভূঞা, আপুনি চাই আছে বি পজিটিভ, এন অলৱেজ বি পজিটিভ। আজি আপুনি হিন্দু বা সনাতনী হিচাপে গৌৰৱবোধ কৰিব, ইতিমধ্যেই ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠা হৈ গৈছে। ৰামলালাৰ বিগ্ৰহ দেখি সকলো চমকিত হৈ পৰিছে। কোৱা হৈছে যিয়েই ৰামলালাৰ দৰ্শন পাইছে তেওঁৱেই জন্ম মৃত্যুৰ এই বন্ধনৰ পৰা মুক্তি লাভ কৰিব। কিন্তু এই মন্দিৰ গঢ়ি উঠাৰ সময়ছোৱাত যি যি চমৎকাৰী ঘটনা ঘটিল সেয়া দেখি সকলোৰে চকু কপালত উঠিল। এইবোৰ দেখি বৈজ্ঞানিকো আচৰিত হৈছিল, চিন্তিত হৈছিল। বৈজ্ঞানিকৰ চিন্তা দেখি নিৰ্মাণৰত শ্ৰমিকেও ভাবিছিল নিশ্চয় কিবা এটা হৈছে। এই চমৎকাৰী ৰহস্যময় ঘটনাৰ বিষয়ে জনাৰ পূৰ্বে আপুনি যদি প্ৰভু শ্ৰীৰামৰ সঁচা ভক্ত তেন্তে ভিডিঅ'টোৰ তলত কমেণ্টত জয় শ্ৰীৰাম লিখক আৰু আমাৰ চেনেলৰ ভিডিঅ'সমূহ সকলোতকৈ আগত পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। মন্দিৰটোৰ যেতিয়া নক্সা তৈয়াৰ কৰা হৈছিল তেতিয়া আমেৰিকাৰ পৰা এটা বৈজ্ঞানিকৰ দল মাতি অনা হৈছিল, যি সমগ্ৰ নিৰ্মাণ কাৰ্য নিৰীক্ষণ কৰি ক'ত কি দুৰ্বলতা আছে সেইখিনি যাতে ঠিক ঠাক কৰি দিয়ে তাৰ বাবে মতা হৈছিল বৈজ্ঞানিকৰ দলটো। তেওঁলোকেও সকলোবোৰ নিৰীক্ষণ কৰি থকাৰ সময়তে সেই স্থানত মাটি ফুটি এনেকুৱা এটা বস্তু ওলাই আহিল, সেয়া দেখি সকলো হতবাক হ'ল। সেই চমৎকাৰী দিব্য বস্তুৱে আচৰিত কৰি তুলিলে বৈজ্ঞানিকসকলকো। ইয়াৰ পিছতেই এখন কমিটি বনোৱা হৈছিল। কমিটিয়ে বিষয়টোৰ তদন্ত কৰিছিল কিন্তু শেষত এনেকুৱা হ'ল সকলো প্ৰভুৰ ভক্ত হৈ পৰিল। এয়া তেতিয়া হৈছিল যেতিয়া ৰাম মন্দিৰৰ নিৰ্মাণৰ সময়ত থমাছ নামৰ এজন বৈজ্ঞানিক ভাৰতলৈ আহিছিল। তেওঁ আহি দেখিলে মন্দিৰৰ নিৰ্মাণ কাৰ্যটো চলি আছে ঠিকেই, তাৰপিছতো তেওঁ নিজৰ ৰুটিন কাম আৰম্ভ কৰিবলৈ ধৰিলে। তেওঁ কাম কৰি থাকোঁতেই তেওঁৰ চকু মন্দিৰৰ এটা বিশেষ স্থানত পৰিছিল। তেওঁ দেখিছিল সেইখিনিৰ মাটিটো বহুত বেছি কোমল আছিল, বেলেগ স্থানতকৈ সেইডোখৰ ঠাই বহুত বেছি বেলেগ আছিল। থমাছৰ মনৰ উৎসুকতা বৃদ্ধি পালে। লগালগ তেওঁ শ্ৰমিকসকলক মাতি আনি সেই ঠাইডোখৰ খান্দিবলৈ দিলে। বনুৱাসকলো আচৰিত হৈছিল, থমাছে এটা নিৰ্দিষ্ট স্থানকেই কিয় খান্দিবলৈ দিছে, কিন্তু তেওঁলোকে অৰ্ডাৰ মানি খান্দিবলৈ বাধ্য হৈ পৰিছিল। যেতিয়াই খন্দা আৰম্ভ কৰিলে অলপ পিছতেই সেই স্থানৰ পৰা পানী ওলাবলৈ ধৰিলে, পানী প্ৰবাহিত হৈ পৰিল। পানী হুৰাহুৰে বৈ অহাত খান্দি থকা বনুৱাসকল সমস্যাত পৰিল। পানীৰ মাজত মাটি খন্দাটো একেবাৰে অসম্ভৱ হৈ পৰিছিল। কিন্তু পানীখিনি যেতিয়া ভালকৈ পৰীক্ষা নিৰীক্ষা কৰা হ'ল তেতিয়া দেখা গ'ল সেয়া কাষেৰে বৈ যোৱা সৰুজুৰ নদীৰ পানী। কোনেও কিন্তু বুজি পোৱা নাছিল সেয়া যে মা সৰুজুৰ আশীৰ্বাদ, মা সৰুজুৱে নিজেই ৰাম মন্দিৰ নিৰ্মাণত সহযোগিতা আগবঢ়াইছিল। বৈ অহা পানীয়ে সকলো বৈজ্ঞানিককে বহুত বেছি ভবাই তুলিলে। তেওঁলোকে ভাবিলে যদি এনেকৈ পানী হুৰাহুৰে বৈ থাকে তেন্তে মন্দিৰ নিৰ্মাণ কেনেকৈ সম্ভৱ হ'ব, কাৰণ এনেকৈ পানী নিগৰি থকাৰ পিছত ইমান ডাঙৰ মন্দিৰ এটা বনোৱাটো বৰ সহজ নাছিল। সেই সময়ত বহুতেই ভাবিছিল মন্দিৰৰ ভূমিত সৰজু নদীৰ পানী প্ৰবাহিত হৈ থকাটো সঁচাই চমৎকাৰ নেকি, নে এয়া প্ৰভুৰ লীলা। একোৱেই যেতিয়া সমাধান নোলাল তেতিয়া সকলোৱে ভগৱান ৰামক প্ৰাৰ্থনা কৰিবলৈ ধৰিলে, কাৰণ সৰজুৰ পানী বৈ থকাটো বন্ধ নকৰালৈকে তাত কাম কৰাটো একেবাৰে অসম্ভৱ হৈ পৰিছিল। কিন্তু পিছদিনাই প্ৰভু ৰামে ভক্তৰ প্ৰাৰ্থনা স্বীকাৰ কৰিছিল আৰু মা সৰজুৰ পানী বন্ধ হৈ পৰিছিল আচৰিত ধৰণেৰে। তাৰপিছতেই পূৰ্ণগতিত ৰাম মন্দিৰৰ নিৰ্মাণৰ কাম আৰম্ভ হ'ল আৰু আজি সৰজুৰ পাৰতেই সগৌৰৱেৰে জিলিকিছে ৰাম মন্দিৰ। বিদেশৰ লোকসকলেও যাতে ৰামলালাক দৰ্শন কৰিব পাৰে তাৰ বাবে বিমানবন্দৰৰ ব্যৱস্থা কৰি দিছে চৰকাৰে। এতিয়াতো আপুনি যিকোনো সময়ত যেতিয়াই মন যায় এই মন্দিৰ দৰ্শন কৰি আহিব পাৰিব। কিন্তু আপুনি জানেনে তেতিয়াৰ অযোধ্যাৰ ৰাম মন্দিৰ কেনেকুৱা আছিল? যিটো মন্দিৰ ভাঙি বাবৰে বাবৰি মছজিদ বনাইছিল সেইটো মন্দিৰ কেনেকুৱা আছিল?
আৰু শেষত ৰাম মন্দিৰ কোনে বনাইছিল, এইবোৰ একো একোটা ৰহস্যময় ঘটনা যিখিনি হয়তো বহুতে আজিও নাজানে। সেইবাবে ভিডিঅ'টো শেষলৈকে চাই থাকক, আজি আপুনি এটা এটা ৰহস্য এই ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব। সেই সময়ত ভগৱান ৰামৰ নগৰী অযোধ্যা কোনে বনাইছিল? এই পবিত্ৰ নগৰ হিন্দুসকলৰ বাবে অতি গুৰুত্বপূৰ্ণ, কিয়নো ইয়াত স্বয়ং প্ৰভু শ্ৰীৰামৰ জন্ম হৈছিল। সেইবাবে এই স্থানক ৰাম জন্মভূমি বুলিও কোৱা হয়। ইতিহাসবিদসকলৰ মতে কৌশল প্ৰদেশৰ প্ৰাচীন ৰাজধানী অবধক কালান্তৰত অযোধ্যা আৰু বৌদ্ধকালত চাকেত বুলি কোৱা হয়। অযোধ্যা মূল ৰূপত মন্দিৰৰ চহৰ আছিল, আনকি তাত মাটি খান্দোতে আজিও হিন্দু বৌদ্ধৰ লগতে জৈন ধৰ্মৰ সৈতে জড়িত মন্দিৰৰ অৱশিষ্ট পোৱা গৈছে। অযোধ্যা নগৰ থকাটো বাল্মীকি ৰামায়ণত পোৱা যায়। কোৱা হয় ভগৱান শ্ৰীৰামে জল সমাধি লোৱাৰ পিছত অযোধ্যা বহুদিনলৈ নিঃশেষ হৈ পৰিছিল, কিন্তু প্ৰভুৰ জন্মভূমিত বনোৱা মহল যেনেকৈ বনাইছিল তেনেকৈ আছিল। ভগৱান ৰামৰ জ্যেষ্ঠ পুত্ৰ কুশয় পুনৰ এবাৰ ৰাজধানী অযোধ্যাৰ পুনৰে নিৰ্মাণ কৰিছিল। এই নিৰ্মাণৰ পিছত সূৰ্যবংশৰ পিছৰ 44 প্ৰজন্মলৈ ইয়াৰ অস্তিত্ব অন্তিম ৰজা মহাৰাজ বৃহৎবললৈকে অটুট আছিল, আৰু সেই বৃহৎবলৰেই মহাভাৰতৰ যুদ্ধত অভিমন্যুৰ হাতত মৃত্যু হৈছিল। তেওঁৰ মৃত্যুৰ পিছত নিস্তব্ধ হৈ পৰিছিল অযোধ্যা, কিন্তু তাৰ পিছতো শ্ৰীৰামৰ জন্মভূমিৰ অস্তিত্ব শেষ হোৱা নাছিল। জনা যায় খ্ৰীষ্টপূৰ্ব 100 উজ্জয়িনীৰ চক্ৰৱৰ্তী সম্ৰাট বিক্ৰমাদিত্যই এদিন আহি অযোধ্যাত উপস্থিত হৈছিল। ভাগৰ লগা বাবে তেওঁ সৰজু নদীৰ পাৰৰ এজোপা গছৰ তলতেই সৈন্য সামন্ত সহ তাতেই জিৰণি লৈছিল। সেই সময়ত তাত ঘন জংঘল আছিল। মহাৰাজ বিক্ৰমাদিত্যই সেই ভূমিত চমৎকাৰে দেখিবলৈ পালে। তেওঁ সন্ধান কৰিবলৈ ধৰিলে আচলতে তাত আছে কি। তেতিয়া তেওঁ কাষৰে কিছুমান সন্তৰ পৰা গম পালে এয়া শ্ৰীৰামৰ জন্মভূমি। তেতিয়া সেই সন্তসকলৰ পৰামৰ্শ অনুসৰিয়েই ৰজাই তাত মন্দিৰ মহল আদি বনালে। কোৱা হয় ৰজা বিক্ৰমাদিত্যই শ্ৰীৰামৰ জন্মভূমিত ক'লা ৰঙৰ শিলেৰে 84 স্তম্ভৰ ওপৰত এটা বিশাল মন্দিৰ নিৰ্মাণ কৰিছিল। বিক্ৰমাদিত্যৰ পিছত অন্যান্য ৰজাই এই মন্দিৰৰ চোৱা চিতা কৰিছিল, আৰু ইয়াৰ ভিতৰৰে এজন হ'ল চুংবংশৰ প্ৰথম শাসক পুষ্যমিত্ৰ চুঙে মন্দিৰৰ জীৰ্ণোদ্ধাৰ কৰিছিল। পুষ্যমিত্ৰৰ এক শিলালিপি অযোধ্যাত পোৱা গৈছিল, য'ত তেওঁক সেনাপতি বুলি কোৱা হৈছিল। লগতে তেওঁৰ দ্বাৰা দুবাৰ অশ্বমেধ যজ্ঞ কৰাৰ বৰ্ণনাও আছে। তদুপৰি অযোধ্যা সম্বন্ধীয় আন এক তথ্য অনুসৰি গুপ্তবংশৰ চন্দ্ৰগুপ্ত দ্বিতীয়ৰ সময়ত অযোধ্যা বহু সময়লৈকে গুপ্ত সাম্ৰাজ্যৰ ৰাজধানী আছিল। মহাকবি কালিদাসে অযোধ্যাৰ ৰঘুবংশত বহুবাৰ উল্লেখ কৰিছে। ইতিহাসবিদসকলৰ মতে খ্ৰীষ্টপূৰ্ব 600 অযোধ্যাত এক বৃহৎ বাণিজ্যিক কেন্দ্ৰ আছিল। এই স্থানে আন্তঃৰাষ্ট্ৰীয় পৰিচয় লাভ কৰিছিল 5 শতাব্দীৰ সময়ছোৱাত এটা বৌদ্ধ মঠ ৰূপে বিকশিত হৈছিল। সেই সময়ত ইয়াৰ নাম আছিল চাকেত। কোৱা হয় ফায়ান নামৰ এজন চীনৰ ভিক্ষুৱে দেখিলে ইয়াত বহু বৌদ্ধ মঠৰ তথ্য আছে। 7 শতাব্দীত তেতিয়া তালৈ আহিল হিউৱেনচাং। তেওঁৰ মতে সেই স্থানত 20 বৌদ্ধ মন্দিৰ আছিল আৰু 3000 ভিক্ষু আছিল। লগতে সেই স্থানত হিন্দুসকলৰ এক ডাঙৰ মন্দিৰো আছিল, আৰু তালৈ প্ৰতিদিনে হাজাৰ হাজাৰ মানুহ দৰ্শনৰ বাবে আহিছিল। ইয়াৰ পিছত খ্ৰীষ্টপূৰ্ব 11 শতাব্দীত ৰজা জয়চন্দ আহিল। তেওঁ আহি কি কৰিলে, মন্দিৰত থকা ৰজা বিক্ৰমাদিত্যৰ প্ৰশস্তিমূলক শিলালিপি ছিঙি উভালি নিজৰ নাম লিপিবদ্ধ কৰিলে। পানীপথৰ যুদ্ধৰ পিছত ৰজা জয়চন্দ্ৰৰ মৃত্যু হ'ল। ইয়াৰ পিছত ভাৰতবৰ্ষৰ ওপৰত আক্ৰমণ বাঢ়ি যাবলৈ ধৰিলে। আক্ৰমণকাৰীসকলে কাশী মথুৰা অযোধ্যাতো অত্যাচাৰ চলোৱা আৰম্ভ কৰিলে। মন্দিৰ ভঙাৰ লগতে পূজাৰীসকলকো হত্যা কৰিবলৈ ধৰিলে, কিন্তু 14 শতাব্দীলৈ তেওঁলোকে অযোধ্যাত ৰাম মন্দিৰ ভঙাত সফল হ'ব পৰা নাছিল। বিভিন্ন আক্ৰমণৰ পিছতো অযোধ্যাত নিৰ্মাণ হোৱা শ্ৰীৰামৰ মূৰ্তি 14 শতাব্দীলৈকে অক্ষত আছিল। কোৱা হয় ছিকন্দৰ লোদীৰ শাসনকালতো অযোধ্যাত মন্দিৰ আছিল। তাৰ পিছত ভাৰতত মোগলে অধিকাৰ বিস্তাৰ কৰিবলৈ ধৰিলে। তেতিয়া ৰাম জন্মভূমি অযোধ্যাক নষ্ট কৰিবলৈ বিভিন্ন অভিযান চলোৱা হ'ল। অৱশেষত 1527-28 এই মন্দিৰ ভাঙি পেলোৱা হ'ল, আৰু সেই স্থানত বাবৰি মছজিদ স্থাপন কৰা হ'ল। বাবৰ সেনাপতি মীৰে সেই প্ৰাচীন মন্দিৰ ভাঙি মছজিদ বনাইছিল, যিটো 1992 চনলৈকে বিদ্যমান আছিল। তাৰপিছত পুনৰ ভাঙি পেলোৱা হ'ল বাবৰি মছজিদ। তাৰপিছত বিভিন্ন আইনী যুঁজ চলিল,
আৰু সেই আইনী যুঁজত হিন্দুসকলৰ জয়লাভ হ'ল আৰু হিন্দুসকলক অৰ্পণ কৰা হ'ল ভূমি আৰু পৃথককৈ বাবৰি মছজিদৰ বাবে ভূমিৰ ব্যৱস্থা কৰা হ'ল। কিন্তু সেই অযোধ্যাৰ য'ত ৰাম মন্দিৰ আছিল সেই ৰাম মন্দিৰৰ স্থানতেই এতিয়া সগৌৰৱেৰে জিলিকিছে সৰজুৰ পাৰত এই ৰাম মন্দিৰ। ভিডিওটো যদি ভাল লাগিল অনুগ্ৰহ কৰি লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।